কি মানে জঙ্গলৰ মাজত কেনে এটা নেচাৰ মানে তো জাষ্ট পালো ওয়্যাৰলেছ টাৱাৰ তো কি উখ হাই লাগে সবকে তো হোৱাটছআপ গাইছ সকলোকে স্বাগত জনাইছো মই আৰু এটা নতুন ফ্ৰেছ ভিডিঅ' লৈ তো আজি হ'ল শিৱৰাত্ৰি তো সকলোকে মোৰ ফালৰ পৰা হেপী শিৱৰাত্ৰি তো আগৰ ভিডিঅ'টোত বহুত মৰম দিছে তো ভাল লাগছে ভিডিঅ'টো চাই মানে ভিউজবোৰ চাই মানে ভাল লাগছে আৰু তো এনেকুৱা আশা কৰোঁ যাতে এনেকুৱা আৰু ভিউজ পাই থাকোঁ নেক্সট ভিডিঅ'বোৰত মানে আহি থকা ভিডিঅ'বোৰত তো আজি হ'ল শিৱৰাত্ৰি তো গতিকে এটা ভাবিছোঁ এটা বঢ়িয়া আছে মন্দিৰ দেখাওঁ তো জেগাটোত গৈছিলোঁ মই আগতে ভিডিঅ' এটা আছে আগতে মানে সেইটো ছেকেণ্ড থাৰ্ড ভিডিঅ' হ'ব চাগে মোৰ ভিডিঅ'ৰ মানে তো সেই জেগাটোত যাম এতিয়া আজিও মানে এনেকুৱা এটা মন্দিৰ আছে মানে ইমান পাহাৰৰ ওপৰত তো দেখাই পাব তো মানে একদম মানে শান্তশিষ্ট জেগাটো একদম গমেই পাব আৰু তো আজি আৰু বহুত দিনৰ মূৰত আৰু একবাৰ মটৰ ব্লগ কৰিম তো এতিয়া যাব ওলাইছোঁ আমি দুটা তো যাওঁ আৰু আমি তো ডাইৰেক্ট মটৰ ব্লগত লগ পাইছোঁ তো ওলাই আহিলোঁ আমি এতিয়াৰ পৰা তো যাই আছোঁ এতিয়া বৰ্তমান তো জেগাটোৰ নামখিনি হ'ল ওয়্যাৰলেছ টাৱাৰ তো মানে গৈছিলোঁ আগতে একবাৰ তো এইবাৰ মই ছেকেণ্ড টাইম যাই আছোঁ কোনফালেদি যাম A few moments later. তো মেপ চেপ লগাই দিছোঁ একদম তো যাইতে যাম এতিয়া তাকে লাগি ডাইৰেক্ট কি অকোৱা ৰাস্তা আপুনি চালে পাক লৈ যাব Can you come এইফালে সোমাব লাগে এইফালে সোমাই আহিলোঁ আমি সেইখিনি বন্ধ বুলি কয় এইটো লিখিছে চাগে এইটো যায় চাগে বৰ্তমান অঁ হ'ব দে আজি একদম পূজা A few moments later. ফাইনেলি পালোঁ গেটখন ইয়াৰ পৰা আৰু উঠি যোৱা একদম আছে এতিয়া আছলি নেচাৰ পাব মানে আৰু ইয়াৰ পৰাই ভাল নেচাৰ দেখা পাব আপোনালোকে তো গাইছ নেচাৰ চাওক নেচাৰ ওয়্যাৰলেছ হ'লে এইটোৰ ওপৰত দেখিছে চাগে তো যাই আছোঁ তাকেলৈকে একদম মানে তালৈকে মানে একদম এনেকুৱাই ৰাস্তা এইটো শিৱ মন্দিৰ এইটো শিৱ মন্দিৰত অহা নাই মানে এইটো শিৱ মন্দিৰতে আছে মানে ওপৰত যোনটো শিৱ মন্দিৰ আছে সেইটো আৰু মানে আল্টিমেট আৰু এইটো এটা সৰু চাই এটা মন্দিৰ এটা আছে কিন্তু হা তো চাওক কি মানে জংঘলৰ মাজত কেনে এটা নেচাৰ মানে চাওক একদম মানে এখানে এনেকৈ থাকোঁ এটা থাম্বনেইল ল'ব তো চাওক কি আকৌ হাল্লা নাই গাড়ীৰ হাল্লা নাই কিবা নাই ফুল্লি নেচাৰেল আৰু অলপ উঠি যাব আছে তো 50% আহিলোঁ আমি আৰু 50% যাব আছে আৰু Can you come তো ফাইনেলি পালোঁ ওয়্যাৰলেছ টাৱাৰ চাওক ইয়াৰে পিছফালে আছে মন্দিৰটো তো কিমান ওখ চাওক কিমান ওখ তো জাষ্ট পালোঁ ওয়্যাৰলেছ টাৱাৰ তো ক'লোঁ আপোনালোকক ইয়াৰে পিছফালে আছে মন্দিৰটো তো যাই আছোঁ তালৈকে তো চাই থাকক দেখাই আছোঁ যাই আছোঁ এতিয়া আমি গাড়ী চাড়ী থ'লোঁ যাই আছোঁ এতিয়া I'm trying to realize it's alright to not be fine on your own.
জাষ্ট আহি পালোঁ মন্দিৰটো মোৰ পিছফালে যে আছে মন্দিৰটোতো সেইটোৱে মন্দিৰ মই ভাবিছিলোঁ অলপ মানুহ চানুহ হ'ব কিন্তু মানুহ চানুহ নাই কেৱল চাকি তাকি জ্বলাই দি অলপ মানে তলৰ মন্দিৰটোত যাইছে ইয়াতে কেৱল অলপ চাকি তাকি জ্বলাই দিয়ে ধূপ চুপ জ্বলাই দিয়ে তো সেয়াই তো আমি আমাৰ ধূপ চুপ অনা নহ'ল ভাবিছিলোঁ ইয়াতে দোকান চোকান থাকিব বুলি তো নহ'ল কেৱল এটা সেৱা কৰি মনৰ পৰা পাছ হৈ যাব এবাৰ একদম মন্দিৰটো ভালকৈ দেখাম আপোনালোকক তো চাব মন্দিৰটো কেনেকুৱা পায় কমেণ্ট ছেকশ্যনত বম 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 ভোলানাথ শিৱ বম বম ভোলানাথ দুপদে নাতলে ওলাই বম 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 ভোলানাথ শিৱ বম বম ভোলানাথ বাটতে বাটকে হেৰাই যেনেকে যায় যতে সোমায় ঘূৰি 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 চাই দুনিয়া কি ঘুনিয়া কি আগে ঘূৰে ওর নাই যেনেকে যায় যতে সোমায় ঘূৰি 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 চাই দুনিয়া কি ঘুনিয়া কি আগে ঘূৰে ওর নাই ইফালে যায় সিফালে যায় জীবনে জুলুম কৰি যায় ও খাতি দুনাই বাতি দুনাই তারে জহে সিলিম টানি যায় ও ভাই হুপা হুপে সিলিম টানি যায় আমি এবাৰ যোৱাৰ আগতে একবাৰ টাৱাৰটো চাই লওকচোন কি ওখ চাওক কি ওখ মানে তো ওলাই আহিলোঁ তাৰ পৰা এতিয়া আমি মন্দিৰটোৰ পৰা তো যাওঁতে মানে এটা দুটা সৰু চাই মন্দিৰ পাম তো তাতে ৰখিম একবাৰ তো সেইকেইটাও দেখাম একদম বঢ়িয়াকৈ তো মানে আজি শিৱৰাত্ৰি স্পেচিয়েল ন তো মানে একদম ৰাস্তাত যোনকেইটা মন্দিৰ আহে তলত নামি যাওঁতে তো গোটেইকেইটা দেখাই দিম তো এতিয়া সৰু চলিকেইটাক চাওক মানে তলৰ পৰা খোজকাঢ়ি আহিছে তলৰ পৰা খোজকাঢ়ি আহিছে না কিমান সময় লাগছে বহুত দিন হৈছে 1 ঘণ্টামান লাগছে 1 ঘণ্টামান লাগছে না 1 ঘণ্টা বেছি তো ভাবক তলৰ পৰা খোজকাঢ়ি তো পালোঁ এটা ৰাস্তাত আৰু মন্দিৰ সৰুকৈ তো ইয়াতে চাকি তাকি দি থৈ দিছে চাওক ওপৰতে গছ তো গোটেই দেখালোঁ এইবিলাক চালে তো যাওঁৱে এতিয়া ঘৰত আৰু তো তলত যাই ভিডিঅ'টো শেষ কৰি আছোঁ তো তাৰ পৰা এতিয়া বৰ্তমান চাহ খাইছোঁ এতিয়া চাহ খাইছোঁ তো আজি শিৱৰাত্ৰি ন মানে এতিয়া ভাত চাত নাখাওঁতো আৰু ৰাতি মানে খাম খিচিৰি খাম তো এইখিনি আছিল ভিডিঅ'টো যদি ভিডিঅ' ভাল লাগিছে প্লিজ লাইক কৰি দিছোঁ বেল লাগিছে ডিছলাইক কৰি দিছোঁ চেনেলটো নতুন আছে ছাবস্ক্ৰাইব কৰি দিব আৰু ঘণ্টা বাদলটো জৰে কি ভিডিঅ' যাব আজিলৈ মানে তো লগ পাম আৰু এটা নতুন ঠাইত নতুন ভিডিঅ'